চৰণেহে জানে মৰণৰ ঠাই আজি এটা ভিডিঅ'ৰ জৰিয়তে অকণমান মনৰ অনুভৱ প্ৰকাশ কৰোঁ বুলি ভাবিলোঁ সকলোৰে বাবে প্ৰযোজ্য নহ'বও পাৰে ভুল হ'লে ক্ষমা কৰিব তেজবল শক্তি বুদ্ধিৰ জৰিয়তে উপাৰ্জন কৰিব পৰা সময়ত আমি কেতিয়াবা পাহৰি যাওঁ সঞ্চয়ৰ প্ৰয়োজনীয়তা কিন্তু আমি সঞ্চয় কৰিব লাগে আৰু কেতিয়া প্ৰয়োজন হ'ব পাৰে সেই সঞ্চৰ মূল্য তাক এটা উদাহৰণৰ জৰিয়তে বুজাব বিচাৰিছোঁ এখন দেশত এজন ৰজা আছিল ৰজাই নিজ পৰিয়ালৰ তথা ৰাণীৰ সৈতে দুটা সন্তানক লগত লৈ ৰাজকাৰ্য সমাপন কৰিছিল দুইটি সন্তান দুপত দুপে ডাঙৰ হৈ গ'ল ৰজাৰ ইচ্ছা অনুসৰি উপযুক্ত সময়ত দুয়োটি সন্তানক উপযুক্তভাৱে শিক্ষা প্ৰদান কৰোৱাই নিজৰ ওপৰত নিজে ভৰি দি থিয় হ'ব পৰা যোগ্যতা কৰাৰ পাছতেই নিজ জীৱনৰ কৰ্তব্য পৰিসমাপ্তি বুলি ভাবিব ধৰিলে ৰজাই ভাবিছিল নিজ দুয়োটি সন্তানৰ সৰ্বতোপ্ৰকাৰে উন্নতি কৰোৱাৰ বাহিৰে জীৱনত কৰিবলগা কাম একোৱেই নাই দুয়োটি সন্তান ডাঙৰ হ'ল আৰু তাৰ কিছুদিনৰ পিছতেই সন্তানে নিজৰ সংসাৰ তৰি নিজৰ পৰিয়াল পৰিচালনাৰ মাজত ব্যস্ত হ'ব ধৰিলে ৰজাই যেতিয়া ৰাজকাৰ্য সমাপন কৰিছিল তেতিয়া নিজ সন্তানৰ লগতে জনসাধাৰণৰ ইচ্ছা অনুসৰি যি লাগে তাকেই দি আহিছিল ৰজা যেতিয়া বিদ্ধ হ'ল তেতিয়া ৰ ৰজাৰ ৰাজভাৰ আনক দি আজৰি হোৱাৰ কিছুদিনৰ পিছতে বৃদ্ধি অৱস্থাত প্ৰয়োজন অনুসৰি মনে বিচৰা ধৰণে সকলো নথকাৰ বাবে জনসাধাৰণৰ ওচৰত নিজে চলিবৰ বাবে হাত পাতিবলগীয়া হ'ল ৰজাৰাজ কাৰ্য সমাপন কৰি থকা অৱস্থাত নিজৰ সন্তানটিৰ লগতে জনসাধাৰণক সকলো প্ৰকাৰে আগুৱাই লৈ যোৱাৰ বাহিৰে বৃদ্ধি সময়ত ব্যৱহাৰ কৰিব পৰাকৈ একোৱেই মূলধন জমা কৰা নাছিল যিখন হাতেৰে গোটেই জীৱন জনসাধাৰণৰ হকে ইচ্ছা অনুসৰি যি লাগে তাকেই দি থকা হাতখন বৃদ্ধ অৱস্থাত সঞ্চয় নকৰাৰ বাবে তেওঁৰ ওচৰত হাত সেই হাতখন জনসাধাৰণৰ ওচৰত হাত পাতিব লগা হয় কিন্তু কিয় এনেকুৱা হ'ল আপুনি অনুভৱ কৰিলেনে সঁচাকৈ আমি কোনোদিন ভৱিষ্যতৰ সপক্ষে ভৱিষ্যতৰ কথা চিন্তা নকৰি ভৱিষ্যতত কেনেধৰণে পাৰ কৰিম বুলি নভবাকৈ আমি যদি পৰিকল্পনা নকৰোঁ অনাগত দিনত যদি কিবা সমস্যা হয় সেই সমস্যাৰ সম্পৰ্কে সমাধানৰ বাবে আমি যদি কোনোদিনাখন চিন্তা নকৰোঁ সেই সমস্যাৰ লগত যুঁজ দি নিজক প্ৰতিষ্ঠিত কৰোৱাই একো যদি নাভাবোঁ ভাবকচোন কেনে এটা পৰিস্থিতিৰ সন্মুখীন হ'ব লাগিব বৃদ্ধ অৱস্থাত আমি ভাবি লাভ নাই মোৰ এটা বিনম্ৰ অনুৰোধ প্ৰতিটো ক্ষণৰ মূল্য নিজৰ লগতে উত্তৰ প্ৰজন্মই সুখেৰে থাকিব পৰাকৈ নিজৰ লগতে নিজৰ পৰিয়ালটো সজাই অকণমান তুলি চাওঁ আহকচোন সকলোৱে কুশৰে থাকক শান্তিৰে থাকক